সংখ্যালঘু অঞ্চলত টেট অনুষ্ঠিত হোৱা নাই। চৰকাৰে মাহিয়াই দৃষ্টিৰে চাইছে সংখ্যালঘু অধ্যুষিত অঞ্চলক। এই অভিযোগ আছিল AIUDFৰ। AIUDFৰ অভিযোগৰ পিছতে প্ৰত্যুত্তৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। কোভিড প্ৰটকলৰ কাৰণে টেটৰ চেণ্টাৰ আৰু এনেকুৱা কথা নহয় যে পৰীক্ষাৰ কাৰণে সংখ্যালঘু সংখ্যাগুৰু কিবা জিলা আছে, তেনেকৈ যদি কোনোবাই কয় যে সংখ্যালঘু জিলাত নাপাতে সংখ্যাগুৰু জিলাত পাতে, তাৰমানে কি জিলাবিলাক এনেকৈ ট্ৰেডমাৰ্ক হৈ গ'ল নেকি? আমি তেনেকৈ অসমৰ জিলাবিলাক ট্ৰেডমাৰ্কিং কৰিব নিদিওঁ যে এইখন জিলা সংখ্যালঘু জিলা, এইখন জিলা সংখ্যাগুৰু জিলা। গতিকে এইটো AIUDFৰ ৰাজনীতি। ইয়াৰ পিছতে প্ৰতিবাদৰ জোৱাৰ ৰাজ্যৰ সংখ্যালঘু অধ্যুষিত অঞ্চলত। সংখ্যালঘু অধ্যুষিত 7 জিলাত টেট অনুষ্ঠিত কৰাৰ দাবী আমচুৰ। এই দাবীৰে শনিবাৰে 7 জিলাত প্ৰতিবাদ সাব্যস্ত আমচুৰ। বিজনীত শিক্ষামন্ত্ৰী ডাক্টৰ ৰণোজ পেগুৰ প্ৰতিকৃতি দাস। সমগ্ৰ অসমতে ছাত্ৰ ছাত্ৰীৰ উত্তীৰ্ণ হাৰ ব্যাপকভাৱে বৃদ্ধি পালে আৰু সেই কথাটো চৰকাৰে আগতীয়াকৈ উমান পাইছিলে। উমান পোৱাৰ পিছতো চৰকাৰে হায়াৰ ছেকেণ্ডাৰী বা কলেজসমূহত ছাত্ৰ ছাত্ৰীৰ অনুপাতে মানে আসনৰ সংখ্যা তেওঁলোকে বৃদ্ধি নকৰিলে আৰু যাৰ পৰিৱেশত তেওঁলোকে কোনো ধৰণৰ নীতি নিয়ম নামানি তেওঁলোকে এডমিশ্যনৰ প্ৰচেছ ষ্টাৰ্ট কৰি দিল আৰু এডমিশ্যন প্ৰচেছ ষ্টাৰ্ট কৰাৰ পিছত আজি ৰাজ্যত এক হাহাকাৰ পৰিৱেশৰ সৃষ্টি হ'ল আৰু ছাত্ৰ ছাত্ৰীসকলে আজি নামভৰ্তিৰ কাৰণে হাহাকাৰ কৰিব লগা হৈছে। প্ৰতিখন মহাবিদ্যালয়তে প্ৰতিখন হায়াৰ ছেকেণ্ডেৰীতে আজি ছাত্ৰ ছাত্ৰীসকলে নামভৰ্তি পোৱা নাই, বঞ্চিত হ'বলৈ গৈ আছে। গতিকে এই ক্ষেত্ৰত ৰণোজ পেগু শিক্ষা বিভাগ সম্পূৰ্ণভাৱে নীৰৱ হৈ আছে। বঙাইগাঁৱতো এমচুৰ প্ৰতিবাদী কাৰ্যসূচী। বঙাইগাঁও জংচনৰ সন্মুখত প্ৰতিবাদ এমচুৰ। টেটক লৈ বৈষম্যমূলক নীতি আৰু শিক্ষাৰ্থীৰ নামভৰ্তিত বিসংগতিৰ অভিযোগ এমচুৰ। বাৰম্বাৰ আহ্বান কৰাৰ পিছতো টেট চেণ্টাৰৰ বিষয়ে কোনো ধৰণৰ স্পষ্টীকৰণ দিয়া নাই। আমি এই টেট চেণ্টাৰ যিটো কোভিড পৰিস্থিতি, এই কোভিড পৰিস্থিতিৰ সময়ত মানুহৰ পইচা পাতি খৰচ কৰা কোনো কি নাই আৰু সেইকাৰণে আমি মুখ্যমন্ত্ৰী মহোদয়ক দাবী উত্থাপন কৰিছোঁ যে বাকী অসমৰ বাকী 7খন জিলাতো এই কোভিড কি আমাৰ চেণ্টাৰ দিব লাগে, যিটো টেটৰ চেণ্টাৰ দিব লাগে। আৰু আপোনালোকে জানে নামভৰ্তিৰ ক্ষেত্ৰতো মানে বিভিন্ন শিক্ষানুষ্ঠানৰ নামভৰ্তিৰ ক্ষেত্ৰত ষ্টুডেণ্টসমূহে বিভিন্ন ধৰণৰ সমস্যাৰ পৰিলক্ষিত হৈছে আমাৰ আমি দেখিছোঁ। হোজাই জিলাৰ নীলবাগানতো এমচুৰ প্ৰতিবাদ। একেই দাবীৰে ৰাষ্ট্ৰীয় ঘাইপথত প্ৰতিবাদ সংগঠনটোৰ। দবকাত কৃষিমন্ত্ৰীৰ বিৰুদ্ধে এমচুৰ প্ৰতিবাদ। লখিমপুৰতো প্ৰতিবাদ এমচুৰ। লখিমপুৰৰ কৰ্ণাবাৰীৰ প্ৰতিবাদ সংগঠনটোৰ। মহাবিদ্যালয়সমূহত আসন বৃদ্ধিৰ দাবী। শিক্ষাৰ্থীক লৈ ৰাজনীতিত নকৰিবলৈ সকিয়নি চৰকাৰক। বাক্সা জিলাৰ চলিকাণ্ডাতো প্ৰতিবাদ সাব্যস্ত এমচুৰ। মহাবিদ্যালয়সমূহত আসন বৃদ্ধি আৰু 7 জিলাত টেট অনুষ্ঠিত কৰাৰ দাবী এমচুৰ। শিক্ষামন্ত্ৰী মাননীয় ৰণোজ পেগু ডাঙৰীয়াৰ প্ৰতিমূৰ্তি দাঁড় কৰিছোঁ আৰু এই প্ৰতিমূৰ্তি দাঁড় জৰিয়তে আমি অসম চৰকাৰক সকীয়াই দিব বিচাৰিছোঁ। অসম চৰকাৰে আচলতে সংক্ৰান্তমূলকভাৱে বৈষম্যমূলক নীতিৰ অৱলম্বন কৰি আচলতে বিশেষ কেইখন জিলাত তেওঁলোকে টেট পৰীক্ষা তেওঁলোকে অনুষ্ঠিত কৰাৰ যি চেণ্টাৰ তেওঁলোকে পাতিবলৈ তেওঁলোকে হেৰি কৰা নাই, যাৰ কাৰণে আমি প্ৰতিবাদতে সাব্যস্ত কৰিছোঁ আৰু এই প্ৰতিবাদৰ জৰিয়তে আমি অসম চৰকাৰৰ ওচৰত দাবী উত্থাপন কৰিছোঁ আৰু বিশেষ কৰি আমাৰ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ওচৰত দাবী উত্থাপন কৰিছোঁ। আমাৰ যি অকৰ্মাণ্য যি শিক্ষামন্ত্ৰী, এই শিক্ষামন্ত্ৰী প্ৰতিটো ক্ষেত্ৰতে ব্যৰ্থ হৈছে বুলি ক'ব লাগিব। এনেদৰে শিক্ষা বিভাগৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিলে এমচুৱে। ব্যুৰো ৰিপৰ্ট, নিউজ টাইম অসম।